আজি আমি গীতা জয়ন্তীৰ কাৰণে স্পেচিয়েল ক্লাছ দি আছোঁ। So today is the second day. The topic is Gita Jayanti Katha Part 2. So, আমি সবাই জানো যে আমাৰ সনাতন ধৰ্মত দুখন শাস্ত্ৰ, two scriptures are very popular. এইকেইটা কি মই জানে? আমাৰ সনাতন শাস্ত্ৰত দুখন কিতাপ, দুখন শাস্ত্ৰ খুব popular. I am not telling important, but popular. What are they? Srimad Bhagavatam and Bhagavad Gita. Bhagavatam and Bhagavad Gita. Popular. Yes? That's your idea. Two popular scriptures. Srimad Bhagavatam And yeah. Bhagavad Gita. And what? Bhagavad Gita. So it's our Vaishnavar karne Bhagavatam and Gita. And I am telling you about the common people. যিমান সনাতন ধৰ্মী মানুহ আছে, মহাভাৰত আৰু এটা আছে কি ৰামায়ণ। মহাভাৰত আৰু ৰামায়ণ এই দুটা খুব পপুলাৰ। Among the popular, I am not telling which one is important, like, but the two popular scriptures in Sanatan religion are Mahabharat and Ramayana. And how many কিমান part আছে ৰামায়ণত? 7. এখানে সপ্তকাণ্ড ৰামায়ণ বুলি কয়। 7 কাণ্ড বুলি কৈ আছে। আৰু কিমান ভাৰ্চেছ আছে ৰামায়ণত? 24,000 ভাৰ্চেছ আছে। আৰু তাৰপাছত আহিব মহাভাৰত। ৰামায়ণখন কোনে লিখিছে? বাল্মীকি। মানে বাল্মীকিকৃত ৰামায়ণ আৰু কৃষ্ণ দ্বৈপায়ন ব্যাসকৃত মহাভাৰত। তো তাৰ ভিতৰত ৰামায়ণ আৰু মহাভাৰত খুব পপুলাৰ। ৰাম আয়ন, তাৰমানে ৰামৰ জাৰ্ণি, আয়ন মানে জাৰ্ণি, ৰামায়ণ আয়ন মানে জাৰ্ণি, যাৰ যাব ৰামৰ যিটো দ্য পাথ অফ ৰাম ফলোজ ইজ কল্ড ৰামায়ণ, কিন্তু নামটো ৰামায়ণ। মহাভাৰত, তাৰপিছত মহাভাৰতটোতো বহুত ডাঙৰ। এইটো আমাৰ বেদ কেইখন আছে? 4খন। সামবেদ, যজুৰ্বেদ, অথৰ্ববেদ, ঋগ্বেদ, এই 4 বেদ। সেইকাৰণে 4 বেদ যিবিলাক জানে সেইবিলাকক চতুৰ্বেদী বুলি কয়। 3খন বেদ যিবিলাকে জানে কি বুলি কয়? ত্ৰিবেদী। আৰু 2খন বেদ যি জানে তাক কি বুলি কয়? দ্বিবেদী। আৰু 1 বেদ যি জানে সেইবিলাক বেদী, কিৰণ বেদী। 1 বেদ জানে। আৰু দ্বিবেদী 2খন বেদ জানে। ত্ৰিবেদী 3খন বেদ জানে। চতুৰ্বেদী আছে ন কিছুমান মানুহৰ নাম, এই 4খন বেদ জানে। আৰু মহাভাৰত সাধাৰণতে কোৱা হয় 5th বেদা। মহাভাৰত 5th বেদ বুলি কোৱা হৈছে। আৰু ইয়াৰ মানে লেংথটো প্ৰায় 4 times of ৰামায়ণ। ৰামায়ণত 24,000 ভাৰ্চেছ আছে। আৰু মহাভাৰতত 18 পৰ্ব আছে, পাৰ্ট। আৰু টোটেল ভাৰ্চ আছে কিমান মহাভাৰতত? 2 লাখ। গতিকে মহাভাৰতটো বহুত ডাঙৰ, এৰাউণ্ড 24 into almost 4। গতিকে প্ৰায় 4 times বিগ দেন ৰামায়ণ। এই যে মহাভাৰত, তাৰ যিটো 6 পাৰ্ট, 6ষ্ঠ পৰ্ব, 6ষ্ঠ পৰ্বটোৰ নাম কি? ভীষ্ম পৰ্ব। আৰু এই ভীষ্ম পৰ্বত তাত কি আছে? কুৰুক্ষেত্ৰৰ ৰণখন, যুদ্ধখন কিমান দিনৰ হৈছিল মই জানো? এনি আইডিয়া? 18 days। আৰু এই 18 daysৰ ফাৰ্ষ্ট ডে টু 10th day ডেছক্ৰিপশ্যনটো আছে ভীষ্ম পৰ্ব। ফ্ৰম ফাৰ্ষ্ট ডে টু 10th day বিবিধ ডিছক্ৰিপশ্যন দিয়া আছে ভীষ্ম পৰ্ব। আৰু এই ভীষ্ম পৰ্বতৰ ভিতৰত আকৌ 4টা ভাগ আছে। তাৰে এটা ভাগৰ নাম হ'ল গীতা উপপৰ্ব। ঠিক আছে, এইটো 6 পাৰ্টটো। আৰু তাতে 124 চেপ্টাৰ্ছ আছে। কিমান? 124 চেপ্টাৰ্ছ। তাৰে চেপ্টাৰ নম্বৰ 25 টু চেপ্টাৰ নম্বৰ 42 কিমান হ'ল? 25 to 42 অংক হিচাপ। 25 to 40 ডিম্পি কিমান? ফ্ৰম 25 to 42 18। এই 18 যে পাৰ্ট, এইটোৰ নাম হৈছে গীতা, শ্ৰীমদ ভাগৱত গীতা। মহাভাৰতৰ ভীষ্ম পৰ্ব ইজ দ্য 6th পৰ্ব, and in 6th পৰ্ব there are 124 verses, and in 124 verses again divided into 4 parts, and from 25 chapter to
42 chapter, it comprises of Gita. Etui Gita. It is 14টা chapter, 18টা chapter. আৰু আমাৰ যিমান শাস্ত্ৰ আছে, বৈদিক লিটাৰেচাৰ্ছ আছে, তাৰ ভিতৰত সাৰ, জিজ, এছেঞ্চটো কোৱা হয় গীতা. Gita is said to be the essence of all Vedic literature. যিমান লিটাৰেচাৰ্ছ, তাৰ সাৰটো, জিজটো, ইছেঞ্চটো, কনচাইজ ফৰ্ম ক'ত আছে? গীতাত আছে. গীতাটো কি কোৱা হয়? এতিয়া গীতাত কেইটা পাৰ্ট থাকিল? চেপ্টাৰ 18. আকৌ গীতাখনৰ 18 চেপ্টাৰত 3টা ভাগ কৰা আছে. ফ্ৰম 1st to 6. তই নেক্সট ক্লাছত আউটে কিতাপ লৈ আহিবা, বহি লৈ আহিবা. কিয় কাৰণে? মোক ইয়াৰ পাছত সুধিব, প্ৰভু ইনিচিয়েশ্যনত কি সুধিব, মই যিমান কৈছোঁ চব সুধিম, মই নিজেই থাকিম, সেইবোৰেই সুধিম. 1st to 6 হ'ল ফাৰ্ষ্ট পাৰ্ট, 7 to 12 ছেকেণ্ড পাৰ্ট, 13 to 18 থাৰ্ড পাৰ্ট. টোটেল 18টো ডিভাইড কৰিছে 3, 6, 6, 6. 6 3 the 18. ফাৰ্ষ্ট 6 পাৰ্টক নাম দিছে এটা. Middle part is from 7 to 12, then from 13 to 18. The first part from 1 to 6, etu koa hoy ki karma yoga. Karma marg boli koa hoy. The path of selfless action. Ki boli koy? Path of selfless action. Action noy kintu bote koi path of action no. The path of selfless action. Selfless মানে কি? তাৰমানে action without thinking of outcome, without thinking of any result. এটোকে কয় আগতে, এটো কয় কি বুলি? Selfless action. এটো হৈছে ফাৰ্ষ্ট পাৰ্ট. How to engage ourselves in selfless action, action without expecting the outcome. এটো ভালকে বুঝোৱা আছে. From first canto to কোন canto? 1st to 6. Then from 7 to 12 এটো কোৱা হয় ভক্তি যোগা, ভক্তি মাৰ্গ, the path of devotion to Supreme Personality of Godhead, the path of devotion to Krishna. That is bhakti yoga. আৰু তাৰ পিছত যিটো লাষ্ট পাৰ্ট আছে from 13 to 18 এটো কয় জ্ঞান যোগা বা জ্ঞান মাৰ্গ, path of knowledge to understand Supreme Personality of Godhead. গতিকে এইটো যে গীতাৰ 3টা ভাগ, পৰীক্ষাত দীক্ষা অনুষ্ঠানত সুধিব. How many parts of Gita are there? 3. What are they? The first part is known as Karma Yoga or Karma Marg. And what is Karma Marg? It is Niskam Karma Jot Ko Ase, Akarma Jot Ko Ase. What is Akarma? It's vividly described. When a Kam Koribo, you do some activities without expecting outcome, without expecting result. The Dunya ke diya se from 1st chapter to 6th chapter. Ito ko hai ki Karma Marg. Aur ditiyo to hol ki Bhakti Yoga, Bhakti Marg. The path of devotion, the path of devotion to reach Krishna. It's a path of devotion to meet Krishna. It's a path of devotion to Supreme Personality of Godhead. It was from 7 to 12. Our last part to keep was Jnana Yoga, Jnana Marg, path of knowledge to understand Krishna. Path of knowledge to know about Krishna. গতিকে এইখিনি হৈছে গীতাৰ 3টা ভাগ. এতিয়া আমি দেখিলোঁ যিমান বেদৰ বৈদিক লিটাৰেচাৰ আছে এইবিলাকৰ সাৰটো হৈছে এই শ্ৰীমদ ভাগৱত গীতা. এইটো সাৰ, ইজ আ ইছেঞ্চ. আৰু ইয়াত কেইটা পাৰ্ট আছে? ফাৰ্ষ্ট পাৰ্ট, ছেকেণ্ড পাৰ্ট, থাৰ্ড পাৰ্ট. কৰ্ম যোগা, ভক্তি যোগা, জ্ঞান যোগা. চ' এই যে 3টা পাৰ্ট আছে এইটো কোৱা হৈছে চেণ্ডউইচ. ব্ৰেড, মাজত কি? বাটাৰ, মেয়নিজ, all the
costly things, and lastত কি আছে আকৌ এখন bread মাজত stuffing যে যিবিলাকে স্যান্ডউইচ খোৱা তোমালোকে কোন পাৰ্টটো আটাইতকৈ দামী the middle part is costly যিমানবিলাক বেদৰ শাস্ত্ৰ আছে এইখন হৈছে ক্ৰীম আৰু ক্ৰীমৰ ভিতৰত ক্ৰীমি পাৰ্টটো হৈছে মিডল that is known as what bhakti yoga এইকাৰণে ভক্তি যোগটো কোৱা হয় the essence of Gita. Essence of all Vedic literature is Gita itself. Gita হৈছে সৰ্ব বৈদিক শাস্ত্ৰৰ ভিতৰত সৰ্বোচ্চ আৰু তাৰে ভিতৰত মাজৰ পাৰ্টটো ভক্তি যুগটো কিয় কৈছে সবচে সৰ্বোচ্চ আৰু ভক্তি যুগটোত তাত আকৌ 6টা চেপ্টাৰ আছে আমি 6টা তাৰে ভিতৰত আকৌ ক্ৰীম একদম ক্ৰীমেষ্ট পাৰ্টটো হ'ল 9 চেপ্টাৰ মানে আমি ডাঙৰ বস্তুৰ পৰা লাহে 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 সৰু হৈ গৈ আছোঁ এই যে আমাৰ কিছুমান গেম আছে নহয় স্ক্ৰিনিং কৰি কৰি গৈ থাকে নহয় মিউজিকেল চেয়াৰ প্ৰথমতে সবেই জইন কৰে কমি কমি গৈ থাকে চেয়াৰ কমি যায় মানুহ কমি যায় আৰু লাষ্টত চেয়াৰ কেইটা থাকে মানুহ কেইটা থাকে উইন কোনে কৰে দুইটাই কৰে নেকি নকৰে তা আমি সেইকাৰণে গোটেই চেয়াৰবোৰ লাহে লাহে কমাই গৈ আছোঁ দ্য বেদিক লিটাৰেচাৰ্ছ আৰ দ্য চেয়াৰ্ছ অফ দ্য মিউজিকেল চেয়াৰ আৰু এইটো কমাই কমাই আনি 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 আমি গীতা শেষ কৰি দিছোঁ 3টা চেয়াৰ আছিল মাত্ৰ আৰু তাৰপিছতে আমি কি কৰিলোঁ এটা চেয়াৰ কৰি দিলোঁ এই চেয়াৰটোৰ নাম কি ভক্তি যোগা আৰু ভক্তি যোগাৰ মাজতো একদম আটাইতকৈ ফাইন পাৰ্টটো হ'ল 9 চেপ্টাৰ সেইকাৰণে 9 চেপ্টাৰটো কোৱা হৈছে কি ৰাজ বিদ্যা 9 চেপ্টাৰৰ নাম কি ৰাজ বিদ্যা ৰাজ মানে কি কিং বিদ্যা মানে কি নলেজ ৰাজ গুজ্জম গুজ্জ মানে কি কনফিডেন্সিয়েল ৰাজ মানে কি কিং ইট ইজ আ কিং অফ কনফিডেন্স মোস্ট কনফিডেন্সিয়েল ৰাজ বিদ্যা ৰাজ গুজ্জ যুগ নাম নৱম অধ্যায় নৱম অধ্যায়টো এখানে সবচেয়ে ক্রিমিয়েস্ট পার্ট অফ হোল গীতা বুলি কোৱা হৈছে 9th চেপ্টাৰ পাই গ'ল আকৌ 9th চেপ্টাৰৰ ভিতৰত 934 the single sloka is said to be the king of all knowledge 934 is said to be king of all knowledges যিমান জ্ঞান আছে বৈদিক যিমান জ্ঞান আছে আহি আহি এটাত পৰি গ'ল এইটো কি সবে মনত লোৱা মন্মনা ভাৱ মদভক্তো মন্মনা ভাৱ মদভক্তো মজ্জাদি মাং মামেব ইষ্টাসি যুক্তম এবং আত্মানং মৎপরায়ণঃ This is the only verses in Gita. In scripture, nothing repeats. কোনো বস্তু রিপিট নহয় স্ক্রিপ্টার কোনো জায়গা নহয় 2 লাখ শ্লোকত কেতিয়াও রিপিটিশন নাই মহাভারতত and Gita is a part of Mahabharata রামায়ণত কোনো রিপিটিশন নাই there is no repetition in Ramayana there is no repetition in Bhagavatam no repetition নাই but this is the only sloka whose repeats partially অলপ রিপিট হৈছে কিহৰ কাৰণে why it repeats because it is very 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 important আমি যেতিয়া স্কুলত পঢ়িছিলোঁ তেতিয়া টিচাৰে কয় নহয় ইম্পৰ্টেণ্ট আমি এটা IMP বুলি লিখি থৈ দিওঁ তাৰপিছত কয় এইটো পৰীক্ষাত আহিব পাৰে তেতিয়া লিখি দিওঁ VI ভেৰি ইম্পৰ্টেণ্ট আৰু কেতিয়াবা টিচাৰে কম মানুহ থাকিলে কয় এইটোৱেই পৰীক্ষাত আহিব তেতিয়া আমি টিকেট আমাৰ লিখোঁ VVI very very important so this is like VVI 934 is like VVI তো কৃষ্ণই ভাবিলে ষ্টুডেণ্ট কম আছে ষ্টুডেণ্ট বহুত থাকে কিন্তু কম শুনে বহুতে নে কৃষ্ণই ভাবিলে যে এইটো আৰু এবাৰ অলপ কৈ থোৱা ভাল সেইকাৰণে 18 চেপ্টাৰত কৃষ্ণই আৰু এবাৰ ক'লে মন্মনা ভৱ মদ্ভক্তো মজ্জাজি মাং নমস্কুৰু মামেব ইষ্টাসি সত্যম তে প্ৰতি জানে প্ৰিয় শিৱে সেকেন্ড পাৰ্ট অলপ সলাই দিয়ে
আৰু ৰিপিটটো নকৰে কৃষ্ণৰ কথা কেতিয়াও ৰাখিবই না মনমনা ভাৱ মদ ভক্ত মদ জাজি মাং নমস্কৰো মামেব ভাবতে বাৰে বাবা মই দেখোন ৰিপিট কৰি দিছোঁ কৃষ্ণ বিকাম কোচিছ সাৱধান হ'ব মামেব ইচ্ছাসি যুক্তম এবং আত্মানং পৰায়ণ এইটো কোৱা নাই কি ক'লে মামেব ইচ্ছাসি প্ৰতিজানে প্ৰিয়সিমে সত্যমতে প্ৰতিজানে প্ৰিয়সিমে অলপ বেলেগ কৰি this is the essence of Gita and it is the essence of all Vedic literature. গতিকে যদি আমাৰ পৰীক্ষাত কৰে what is the essence of Vedic literature ক'ব লাগিব Gita and what is the essence of Gita Bhakti Yoga and what is the essence of Bhakti Yoga 9th chapter and what is the essence of 9th chapter 934 we'll get full marks 9:34 that Krishna recommendation দিছে কি ৰিকমেণ্ড কৰিছে হি ৰিকমেণ্ড 4 things ৰিকমেণ্ড কৰিছে মানে এইকেইটা কৰিব কৈছে উপদেশ দিছে ৰিকমেণ্ড 4 things মনমনা ভাৱ always think of me কৃষ্ণ কৈছে সদায় মোৰ কথা ভাবিবা তাৰ কথা হ'ল কোনোবাই যদি মোক কয় আহি সদায় প্ৰভু মোৰ কথা ভাবিব তেতিয়া মই ক'ম তুমি কোন প্ৰশ্ন নাই এনেই কোনোবা মানুহ এটা আহি যদি মোক কয় প্ৰভু আপুনি সদায় মোৰ কথা ভাবিব জানিব লাগিব জানাৰ পাছত ভাল পাব লাগিব সেইটো আৰু দুই ধৰণে ভাবা যায় ন এটা হৈছে কংস ধৰণে আৰু এটা ভাল ভাবে এটা পজিটিভ এটা নেগেটিভ গতিকে ভাবার আগতে জানিব লাগিব জানাৰ পাছত ভাল পাব লাগিব ভাল পোৱাৰ পাছত মনত এনেই থাকিব মোৰ ছোৱালীজনীয়ে ক'ব লাগে নেকি মা মোৰ কথা ভাবিবা নালাগে ন কিহৰ কাৰণে মই জানো মই ভাল পাওঁ মই এৰাব নোৱাৰোঁ কথা I know, I love, and it remembers. It is in my remembrance. Ekane Krishna je kole, manmana bhava, remember, always remember me. Tarabot kintu gutei, 8টা chapter Gita bahut kotha Krishna koise. Ekane directly manmana bhava koa nai Gita. Krishna is not full. He is very intelligent. Te enuketa obosthat loi ahile Arjunok. ক'বই নালাগে আসলে অৰ্জুনে এনেই ভাবিব না আমাৰ নিচিনাবিলাকক ৰাখি কৰি দিছে মনমনা ভাৱ মোৰ কথা ভাবিবা অলৱেজ ৰিমেম্বাৰ মি আৰু এইটোৱে হৈছে আমাৰ ইস্কনৰ মেইন থিম অলৱেজ ৰিমেম্বাৰ কৃষ্ণ নেভাৰ টু ফৰগেট হিম এইটো হৈছে ইস্কনৰ মূল মন্ত্ৰ ইস্কনৰ বহুতে সোধে এইটো কিয় মূল মন্ত্ৰ কাৰণ দিছ ইজ দ্য ইছেঞ্চ অফ অল ভেদিক লিটাৰেচাৰ অলৱেজ ৰিমেম্বাৰ কৃষ্ণ ইট ইজ ৰিকমেণ্ডেড বাই কৃষ্ণ হিমছেল্ফ প্লিজ ৰিমেম্বাৰ মি অলৱেজ Right? Our second recommendation is Manmana Bhava Mat Bhakto become my devotee. Prothomte bhabibo koise. Think of me. And when think, you automatically become devotee of Krishna. Jeta Krishnar kotha anor bhabi thakibo, he becomes a devotee of Krishna. It is a process. Jeneke jodi ami bhuk lage, jodi khao তেতিয়াহ'লে হয় কি 3টা বস্তু হয় অটোমেটিক্যালি হৈ যায় এইটো কি তুষ্টি পুষ্টি সন্তুষ্টি মই যদি এতিয়া পিয়াহ লাগিছে এই পানীখিনি যদি খাই দিওঁ নহয় প্ৰথমতে হ'ল কি পুষ্টি তুষ্টি তুষ্ট হ'লো আৰু সন্তুষ্টি হাঁহি দিলোঁ পুষ্টি তুষ্টি সন্তুষ্টিটো অটোমেটিক হৈ যায় ঠিক তেনেকৈ if I be able to remember Krishna always, I automatically become a devotee of Krishna. So Krishna recommend Krishna. After remembering me, actually you become a devotee of me. Tathapi koise, become my devotee now. Manmana bhava mat bhakto. Tarpisat ki mat jaji. Ar mor jodi tumi devotee hua, tetiahole tomar kisuman kaam thakibo. Etu kaam hoise ki worship me. Worship me মানে ধূপ এডাল
লৈ পূজা কৰি থকাটোৱেই নহয় পূজা বহুত ধৰণে কৰা যায় worship is so many types মনেৰে কৰিব কায় মন বক্যৰে কায়েৰে কৰি মানে বডিৰে কৰিলে ধূপ ঘূৰালে কিবা কৰিলে মনেৰে কৰিলে পূজা মানসিক পূজা কৰিলে বাক্যৰে কৰিছে পূজা গ্লোৰিফিকেশ্যন অফ কৃষ্ণ বডিলিটো কৰিবই এই যে পূজাৰীবিলাকে কৰি আছে আমি যে কৰোঁ দিছ ইজ ফিজিকেল ধূপ ঘূৰাইছোঁ কিবা কিবি মন্ত্ৰ গাইছোঁ গুড মনেৰে কৰে নহয় যিবিলাকে চাই আছে এইবিলাকে কৰা নাই নেকি পূজা সেইটো আৰু ডাঙৰ পূজা কৰি আছে মনেৰে ভাবি আছে ভগৱানক worshiping and when you speak about Krishna when you glorify Krishna that is also a worshiping এখানে কৈছে first of all think of me always become my devotee and number third is what worship me manmana bhava mat bhakto mat jaji আর তাৰপিছত নমস্কাৰো মনমনা ভাৱ মত ভক্ত মত জাদি মাং নমস্কাৰো মানে কি offer obeisance to me মানে there is no alternative মই যদি পানী খাই এইটো মোক ক'বই নালাগে automatically it happens to me automatic হ'ব this is consequence but it recovery যে কেতিয়াবা যদি মোৰ এনেকুৱা ভাৱ হয় মন্দিৰলৈ গৈ মোৰ ইমান ভাল লাগে কিয় মন্দিৰত গ'লে মই কিয় কান্দি থাকো ভাবিবই নালাগে ইটস কনসিকুৱেন্স ইট শুড হ্যাপেন ইটস এ কনসিকুৱেন্স একেনে কৃষ্ণই কৈছে কাৰোবাৰ মনত দুবিধা আহিব পাৰে ন মই ইমান ভাবি আছিলো হয়তো ভক্ত হৈ গ'লো দেখোন ভাল কৃষ্ণ কৈ থৈছে মনমনা ভাৱ মত ভক্ত তাৰপিছত দেখোন মই পূজা কৰা আৰম্ভ কৰিলোঁ মোৰ দেখোন ভাল লগা হৈছে আৰে কৃষ্ণই কৈছে তো মনমনা ভাৱ মত ভক্ত মত জাজি তাৰপিছত দেখোন মই দেখিলে কৃষ্ণ কৃষ্ণ লাগে worship কৰিছোঁ obeisance কৰিছোঁ হৰে কৃষ্ণ কৈতে যাওঁ ভাল পে obeisance to me ভগৱানে কৈছে মোক নমস্কাৰ কৰা মাং নমস্কাৰো আৰু কি কৈছে তাৰপিছত মনমনা ভাৱ মত ভক্ত মত জাজি মাং নমস্কাৰো মামে বৈশ্বাসী যুক্তম এবং তুমি যদি যুক্ত হৈ থাকা তেনেকে মানে আজি ভাল লাগিছে কালি ভাল লাগিছে পৰহি ভাল লাগিছে ইন দিস ওয়ে ইট আম every day a touch absorb in Krishna Krishna কৈছে কি মামে বৈশ্বাসী যুক্তম এবং আত্মানং মত পরায়ণা surely you can come to me BTG back to Godhead আমি যে ইয়াত আহিছোঁ এই তাত গৈ নাচিছোঁ ইয়াত এইটো কৰিছোঁ তাত সেইটো কৰিছোঁ we have only one aim in our devotional practice what is that we go back to মই যদি ইয়াত আহি ভগৱানে মোক এতিয়া কৈ নহয় যে এইটোৰ কাৰণে এইটো টিকেট প্ৰভু ক'ত যাম বেক টু গড মই বিশ্বাস কৰা সকলোকে নমস্কাৰ কৰি মই এতিয়া গৈছোঁ এইটোৰ কাৰণে ইমান যুদ্ধ কৰি আছোঁ BTG is the only thing মোক যদি 6 মাহৰ পৰীক্ষাৰ মানে প্ৰিপাৰেশ্যন লৈ থাকোঁতে টিচাৰ আহি কয় দিছ ইজ দ্য ফাইনেল পেপাৰ ফৰ ইয়ৰ এক্সাম মই চাই ল'লোঁ আৰু পাছদিনা মই কি এটেণ্ডেঞ্চত আহিম নেকি মই মই বুৰ্বক নহয় ন মই প্ৰিপাৰেশ্যন লগাম ভালকৈ এইখন পাই গ'লোঁ আৰু এতিয়াতো মই পৰীক্ষা দিব কুৱেশ্যন পাই গ'লোঁ আৰু কি লাগে মোক চ' দেট ইজ ৱাই মনমনা ভৱ মত ভক্ত মত জাতি মাং নমস্কাৰো মামে বৈশ্বাসী যুক্তম এবং আত্মানং মত পৰায়ণা মোৰ ওচৰত যে আহিবা there is no doubt about that you will surely come to me এইটো হ'ল গীতাৰ গোটেই সাৰটো ক'লোঁ তাৰপিছত গীতাখনত তিনিটা বস্তুৰ জ্ঞান ভগৱানে দিছে কৃষ্ণ ইজ গিভিং 3 types of knowledge in Gita. What is the first knowledge is called confidential. What is the second is called more confidential, and what is the third is called most confidential. Do you know anything confidential of me? Who knows? My wife knows. My daughter know, my son know, and my wife know the most confidential of me. Krishna in Gita, he gives first of all 3 types of knowledge I am telling. The first type of knowledge is called confidential knowledge. Confidential knowledge means অসমীয়াত কয় গুহ্য জ্ঞান
গুহ্য জ্ঞান. গুহ্য জ্ঞান means what? Confidential knowledge. এটো কি? এটো হৈছে নিষ্কাম কৰ্ম কি আৰু আত্মা জ্ঞানটো দিছে. আত্মজ্ঞান দিছে. নিষ্কাম কৰ্ম মানে action without result. Nobody is interested in this world. Everybody is interested to do something to get a result. And by default they get a result. So we buy. Because a man of chemistry, if you allow to reactant to react, finally it will give you a product. You cannot stop it. Very difficult. I'm walking, I'm not getting any result. No, I'm walking, I will get a result. I'm not interested in the result. Difficult. ভোক লাগিছে, পিয়াহ লাগিছে, পানী আছে আৰু না খাম. কাৰ্পণ্য হি দুচ স্বভাৱ শীতোষ্ম ঠাণ্ডা যেনেকুৱা গৰম যেনেকুৱা সব একে ভবা সহজ নহয় নহয়. ভাল বেয়া সমানে ল'বা ল'ব নোৱাৰি ন. ইটছ ডিফিকাল্ট ন. ডিফিকাল্ট. নিষ্কাম কৰ্মটো থিয়ৰিটিকেলি বুজিব পাৰি. আই ডু চাম ৱৰ্ক এণ্ড আই ডো নট নিড এনি ৰিজাল্ট. Result is coming. I'm not expecting publicly, but mentally I am so eager to get it right. মই ইয়াত সবকে কওঁ যে মই আজি 10 ঘণ্টা ক্লাছ দিম, কোনো কিন্তু খাব নোৱাৰিবা. আৰু এট দ্য ছেইম টাইম যদি 2 ঘণ্টা 3 ঘণ্টা ক্লাছৰ পাছত ইয়াত ধুনীয়া ধুনীয়া চাওমিন কোনোবাই এনেকৈ নুচুৱাই থাকে, চাওঁ খাওঁ লাগি যাব. তো এইটো ডিটাচ কৰা সহজ নহয়. কৃষ্ণই কেনেকৈ ডিটাচ কৰিব পাৰে, হাউ টু ডিটাচ টু দ্য ৰিজাল্ট অফ দ্য এক্টিভিটি ইজ নাইচলি গিভেন. এণ্ড ডেট ইজ এ কনফিডেঞ্চিয়েল. ইয়াত যাক তাকে কৃষ্ণই কোৱা নাই, গীতা পঢ়াত বুজি পাবা. এতিয়া যে কোনোবাই মোক এনেকৈ সোধে যে প্ৰভু মোক টেকনিকটো কৈ দিয়ক, ময়ো এইটো চেষ্টা কৰিব পাৰোঁ, গীতা পঢ়া. ইস্কনত কি কোৱা হয়, গীতাখন প্ৰথম পঢ়িবা. ইউ বিকাম নিষ্কামী. ইউ ডু some activity, you will not be attached to the activity. It is something like you are in the mid of the mud of different things, but you behave like a leaves of lotus. পদুমৰ পাতৰ নিচিনা. বোকা নালাগে নহয়, বোকাতেই জন্ম তাৰ আৰু বোকা নালাগে. পংকজ পংক তাতেই জন্ম, পংকজ. কিন্তু কি নালাগে দেখিছা নেকি কেতিয়াবা যে পদুমৰ পাতখন ইমান লেতেৰা নাই, সদায় পৰিষ্কাৰ. আমি যদি এনেকেই পৃথিৱীত থাকিব পাৰোঁ, গোটেইটো জড়জগতখনেই এইটো ঠিক নহয়. তাৰ মাজত যেতিয়া তাত ঠিক হৈ থাকে জিলিকি নাথাকিব জানো. ব্লুম লাইক এ লোটাছ, ইউ ন. চ' ইজ কৃষ্ণ গিভ ডেট কনফিডেঞ্চিয়েল নলেজ, নিষ্কাম কৰ্ম. তাৰপিছত আত্মজ্ঞান. হু এম আই? মই কোন? মই ইমান দিন ভাবি আছিলোঁ মই প্ৰভু, নহয়. তেনে মই কোন? মই মাতাজী নেকি? নহয়. তে মই কোন? মই জ্ঞানী নেকি? নহয়. এসব নহয় কি হয়? কনফিডেন্সিয়েল. এইটো দিয়া আছে. দিছ দ্য ফাৰ্ষ্ট নলেজ, পাৰ্ট অফ নলেজ কৃষ্ণ গিভেন ইন গীতা. এণ্ড ছেকেণ্ড পাৰ্ট ইজ মোৰ কনফিডেন্সিয়েল. এইটোত কি দিছে? পৰমাত্মা সম্পৰ্কীয় জ্ঞান. প্ৰথমতে ক'লে ডু এক্টিভিটি and how to detach yourself from the activities given in Gita, and also who are you. Then Krishna said, who am I? Paramatma Jnanis. Little higher. যদি কৃষ্ণই প্ৰথমতে তেওঁ নিজৰ কথা কয়, চবেই ভাবিব কৃষ্ণ খুব অহংকাৰী. আমাৰ মই যদি if I start glorifying you, you'll be happy, a smile comes out. And if I glorify myself, you give a hard smile. ইমান ধুনীয়া কাপোৰ পিন্ধি আহিছা, হৈ গ'ল আৰু খাবই নালাগে, ভাল লাগি যায় ন. এইটোতো কথা কৃষ্ণই, এইটো কৃষ্ণৰ পৰা শিকিছোঁ আমি ন. সেইকাৰণে আমি কি কৰোঁ, উই ট্ৰাই টু গ্লৰিফাই আদাৰ ফাৰ্ষ্ট. গুড ৱে. ইফ ইউ আৰ নট ফুল অনলি গ্লৰিফাই হিমছেল্ফ, ইউ ন. ইণ্টেলিজেণ্ট অলৱেজ গ্লৰিফাই আদাৰ. দ'জ হু আৰ ইন দ্য কনজুগেল লাইফ অলৱেজ গ্লৰিফাই আদাৰ. এনেই কৈ দিয়া আৰু তোমাক আজি ইমান ভাল লাগিছে, তাৰপিছত মোৰ কাৰণে শাৰী এখন লৈ আহিবা.
তোমাক যে আজি ইমান ভাল লাগিছে অলপমান পনীৰ বনাই দিবা অলপ পাছত so it's a way we do in our day-to-day life also why not Krishna because we do everything from Krishna part and parcel of Krishna so Krishna কি কৰিলে প্ৰথমতে আত্মজ্ঞান দিলে আৰু second more confidential এটো confidential who is Krishna nobody knows Krishna himself only know who are you I do not know you know বলে কৃষ্ণই নিজৰ কথাটো ক'ত কৈছে একমাত্ৰ এক জায়গাত কৈছে এটা যে গীতা the more confidential আর তার পিছত গুজ্জতম most confidential knowledge to দিছে to know Krishna and surrender unto him এটা তুমি বুঝিলা তো যে কৈছে যে তুমি এতিয়া মোক surrender so these are the three types of knowledge Krishna and I am telling you 9th chapter এটো কৈছে ভগৱানে এখানে 9th chapter first যেটো 9:1 তাত কৃষ্ণই কি কৈছে ইদম তে তুতে গুজ্জম যে মই এটাইটি কনফিডেন্সিয়েল কথাটো ক'ব ওলাইছোঁ তাৰপিছত 9th chapter 2nd শ্লোক ৰাজবিদ্যা ৰাজগুজ্জম পৌদিত্ৰম ইদম উত্তমম প্ৰত্যক্ষাবাগমং ধৰ্মং সুসুকম কৰ্তম অব্যয়ম the Rajvidya Dimityam. I am going to give you king of knowledge. Rajvidya. Rajgujjam. Gujjam no, it is not confidential, most confidential. It's the king of confidence to the Yesu. Etu dile. Ekane Gitar বিভিন্ন অধ্যায়বিলাকত এইদৰে ভগৱানে জ্ঞানটো দিছে মই মানে এইটো গীতা জয়ন্তীৰ কাৰণে গীতাৰ ওপৰত কৈ আছোঁ গীতাখন কোনোবাই এনেকৈ পঢ়ে নেকি লাষ্ট চেপ্টাৰটো আৰম্ভ কৰি দিওঁ কৈছে নকৰিবা It's not allowed, sorry. Introduction সদায় প্ৰথম পঢ়িব লাগে তাৰপিছত go to the first chapter. বেয়া পালেও পঢ়িব লাগিব কোনে আৰম্ভ কৰিছে ধৃতৰাষ্ট্ৰ উবাচ ধৰ্ম ক্ষেত্ৰে কুৰুক্ষেত্ৰে সমবেতা যুযুৎসৱ মম কপাণ্ডৱ সৈবকী অকুৰ্বত সঞ্জয় কোনোবাই এনেকুৱা উস্তাদি নকৰিবা এইটো দেখোন ধৃতৰাষ্ট্ৰহে যুধিষ্ঠিৰে ক'ব লাগিছিল ভাল লাগিলে তুমি গীতাখন তোমাৰ ভাল লগা বেয়া লগাটো পাছত কৃষ্ণৰ যিটো ভাল লাগিছে সেইটো আৰু ধৃতৰাষ্ট্ৰ ধৃতৰাষ্ট্ৰ এবাৰ মাত্ৰ তুমি কান্দিলেও ধৃতৰাষ্ট্ৰ আৰু দুবাৰ নাহে মোৰ মাৰি ভাঙি দিলেও ধৃতৰাষ্ট্ৰ আৰু এবাৰ দুবাৰ নাহে ধৃতৰাষ্ট্ৰ বহুতে কয় গোটেই গীতাখনত 700 শ্লোক তাৰে ভিতৰত প্ৰায় 540টা নে 20টা শ্লোক কৈছে কৃষ্ণ নিজে 4জনে মাত্ৰ ভাগ লৈছে কোন কোন কৃষ্ণ হিমছেল্ফ এণ্ড মোষ্ট অফ দ্য পাৰ্চন ইজ বাই কৃষ্ণ হিমছেল্ফ সেইকাৰণে এখন কৃষ্ণৰ নামত আছে গীতাখন তাৰপিছত অৰ্জুনা সঞ্জয় তাৰপিছত ধৃতৰাষ্ট্ৰ এণ্ড দিছ ফেলো ধৃতৰাষ্ট্ৰ হি স্পিক্স অনলি ওৱান্স 700ৰ ভিতৰত মাত্ৰ এটা শ্লোক কৈছে বহুতে কয় ঠিকেই কৰিছে যে ছিগনিফিকেঞ্চ নহয়তো নহয় ইটছ ভেৰি ইম্পৰ্টেণ্ট তুমি এণ্ট্ৰি কৰি দিব পাৰিছা যুধিষ্ঠিৰে এণ্ট্ৰি দিব পাৰিছে নেকি গীতাত ক'ৰবাত আছে নেকি যুধিষ্ঠিৰ উবাচ আছে ভীমটো কিমান আছে ভীম উবাচো আছে নেকি নাই গান্ধাৰী উবাচও নাই কোন আছে ধৃতৰাষ্ট্ৰ উবাচ আছে ধৃতৰাষ্ট্ৰ ইজ দ্য মোষ্ট ইণ্টেলিজেণ্ট ফেলো 700 শ্লোক যাৰ কাৰণে আৰম্ভ হ'ল এটা প্ৰশ্ন কৰি দিছে মাত্ৰ কিম অকুৰ্বত সঞ্জয় সঞ্জয় মোক কোৱা ইহঁতি তাত কি কৰি আছে এ কুৱেশ্যন এণ্ড হোল গীতা ষ্টাৰ্টছ ভগৱানে ক'ব লগা হৈছে অৰ্জুনে ক'ব লগা হৈছে সঞ্জয়ে ক'ব লগা হৈছে আৰু যিজনে প্ৰশ্ন কৰিছে তেওঁ কি কৰি আছে চাইলেণ্ট লিষ্টাৰ শুনি মনে মনে কোনে থাকিব পাৰে যি জ্ঞানী শুনি তপ্তপাই কোনে কথা কয় যি অজ্ঞানী কথা ক'বই নোৱাৰি কিছুমানে প্ৰশ্ন কৰি থাকে ন অজ্ঞ শুনা জানি ইগনৰেণ্ট বা কম জ্ঞানী যে কিবা কৈছে কোনো বুজি পোৱা নাই but you think that he put a single question and he attentively hearing the whole 700 shloka is the most intelligent. He understands everything. Does not require any explanation in between. Majot কোনো ধৰণৰ তেওঁ কোৱা নাই ৰবচোন ৰব মোক অলপ বুজাই দিয় Even Arjuna also put questions like that. Krishna to সুধিছে মই বুজা নাই মই এটো কৰি দিব পাওঁ সেইটো কৰি দিব এটো কেনেকৈ কৰিম সুধিছে না ধৃতৰাষ্ট্ৰই সুধিছে don't think Dhritarashtra is fool because he is acting according to the direction of Krishna. Villain role is কি হ'ব একো নাই ৰোলটো লৈছে তো নিজে he accepted the role
and he acted accordingly. The Dhritarashtra was. Anyway, the first chapter is very important. First chapter to jodi kumbai bhalke pঢ়া নাই, he cannot give entry to the Gita. I'm telling you. First chapter to ekhane khub bhalke পঢ়িব লাগে, কাৰণ it gives an entry to the whole Gita. আৰু তাত অৰ্জুনে প্ৰথমতে ভগৱানক কি কৈছে যে মোৰ ৰথটো নি অলপ আগুৱাই লৈ যোৱা, মই চাব বিচাৰিছোঁ। কোনে কৈছে? অৰ্জুনে। কাক কৈছে? পাৰ্থসাৰথী। কৃষ্ণই ৰথটো ক'লে লৈ গৈছে? এনেকুৱা এটা জেগাত লৈ গৈছে য'ত অৰ্জুনে ভীষ্ম আৰু দ্ৰোণক দেখা পায়। Look at, very intelligent. Krishna can take the chariot to anywhere he likes, you know. Krishna to Arjuna to enake koa nai, মোৰ ৰথটো এইটো জাগাত লৈ যা, মোৰ ৰথটো ইয়াত, মানে please proceed the chariot in between the shoulders. এখানাবিলাকৰ মাজত মোৰ ৰথটো লৈ যা, মই চাব বিচাৰিছোঁ। কৃষ্ণটো ইণ্টেলিজেণ্টলি ৰথটো নি পেলাই ক'ত খাৰা কৰি দিলে? ভীষ্ম, দ্ৰোণা। আৰু যেতিয়া ভীষ্ম আৰু দ্ৰোণক অৰ্জুনে দেখা পাইছে, কৃষ্ণৰ তেতিয়া মানে মিছন সাকসেসফুল। কৃষ্ণৰ মিছনটো কি? যে অৰ্জুনৰ বুদ্ধি, অৰ্জুনৰ তথাকথিত জ্ঞান, অৰ্জুনৰ তথাকথিত শক্তিবোৰে যাতে কাম নকৰা হয়। আৰু ভীষ্মক দেখি, মই লাষ্ট ক্লাছৰ এইটো ক্লাছত কৈছিলোঁ, ভীষ্মক দেখি, দ্ৰোণক দেখি, ভীষ্ম ইজ হিজ গ্ৰেণ্ডফাদাৰ এণ্ড দ্ৰোণা ইজ হিজ spiritual master, Kripa Sajjo, Drona Sajjo is of friends, relatives, the grandfather. Dekhi, ki hoise Arjunor 42 copy bo dhorise. First chapter 29 verse. Tat ki likhise? Vepotho sos sorire mur 42 copy bo dhorise. Tar pisot ki hoise? Tor gatu utopto ho gise. ৰুম হৰ্ষহ স জায়তে, মানে গোটেই গাটোৰ নোমবিলাক পুৰিব ধৰিছে। কাৰ? কাৰ? অৰ্জুনৰ। কি দেখি? ভীষ্ম দ্ৰোণক দেখি। কোনে কৰিছে? কৃষ্ণই কৰিছে। তাৰপিছত গান্ধীৱ হাতৰ পৰা সৰি পৰিছে। গান্ধীৱম সংসতে হস্তাত, হাতৰ পৰা গান্ধীৱ সৰি পৰিছে। ছালবিলাক পুৰিব ধৰিছে। টক মানে হ'ল ছাল। টক চ এব পৰি দৈৰ্যতে, দৈৰ্য হৈ গৈছে, দাহ্য হৈ গৈছে, পুৰি গৈছে ছাল। তাৰপিছত কি হৈছে? মূৰ ঘূৰাইছে, হেৰেক হৈছে, গিৰিনে চাই গৈছে। ভ্ৰমতি এব চবে, মূৰটো ফুৰিব ধৰিছে আৰু থিৰেৰে থাকিব পৰা নাই। ন চ চক্লুমি অৱস্থাতুম, এইটো অৱস্থা হৈছে। ফাৰ্ষ্ট চেপ্টাৰ, ফাৰ্ষ্ট চেপ্টাৰ 29 ভাৰ্চত এইবিলাক খুব ধুনীয়াকৈ দিয়া আছে, কেনেকৈ অৰ্জুনৰ এই অৱস্থাবিলাক হৈছে। এইটো আমাৰ চবৰে হয়, প্ৰত্যেকৰে জীৱনত হয়। আৰু আমাৰ হতাশ হওঁ আমি। চব আছে, একো নাই লাগে। টকা আছে, কাম নকৰে। জ্ঞান আছে, কাম নকৰে। সৌন্দৰ্য আছে, কাম নকৰে। বলৱান, ৰূপৱান, ধনৱান, চব বানবোৰ নোহোৱা হৈ যায় আৰু আমি কি হৈ যাওঁ? হতাশ হৈ যাওঁ। আৰু অৰ্জুন এইটো অৱস্থাত কিন্তু ইমানো নহয়, বহুত বেছি হতাশ হৈ গৈছে। আমাতকে বহুত বেছি আছে অৰ্জুন। অৰ্জুন ষ্ট্ৰেংথ, অৰ্জুনছ ইণ্টেলিজেন্স, অৰ্জুনছ টলাৰেন্স ইজ মাছ মোৰ দেন ইউ এণ্ড মি। সেইকাৰণে কৃষ্ণই ড'জটো মানে বহুত বেছি দিব লগা হৈছে টু গেট হিম ডিপ্ৰেছড, এণ্ড হি ইজ এক্সট্ৰিমলি ডিপ্ৰেছড। কৃষ্ণই ইমানখিনিও দিয়া নাই যে ডিপ্ৰেছড হৈ গ'ল, একদম ডিপ্ৰেছড হৈ গ'ল, ট'টেলি ডিপ্ৰেছড, ট'টেলি ডিছপইণ্টেড, ট'টেলি বিউইল্ডাৰ্ড। হাতৰ পৰা গান্ধীৱ পৰি পৰিছে, গান্ধীৱ দাবী। তো কোনে পাৰিব? কৃষ্ণ। ইজ অনলি পচিবল ফৰ কৃষ্ণ, এণ্ড কৃষ্ণ হেজ গট মিছন। এইটো কাৰণে কৰিছে। কৃষ্ণ এইটো কৰাৰ মাজত এটা কি আছে? অভিপ্ৰায় আছে। গতিকে ভগৱানে এনেকুৱা এটা অৱস্থাৰ সৃষ্টি কৰিছে। আৰু তাৰপিছত ভগৱান ৰৈ আছে অৰ্জুনে জাগাত আহিব পাৰিছে নাই। যেতিয়া অৰ্জুনে ছেকেণ্ড চেপ্টাৰ 7 ভাৰ্চত ক'লে যে মই আপোনাৰ শিষ্যত্ব গ্ৰহণ কৰিছোঁ, মই আপোনাৰ আশ্ৰয় লৈছোঁ, এনেই মুখৰ পৰা কোৱা নাই,
আমি যেনেকৈ ইনিচিয়েশ্যন লোৱাৰ আগত এনেই কৰি দিওঁ আৰু এনেকৈ কোৱা নাই শিষ্য মানে আই এম গোয়িং টু লিসন ইয়ৰ অৰ্ডাৰ শিষ মানে শাসন প্ৰভু আপুনি আমাৰ শিক্ষাগুৰু তাৰপিছত যদি মই কওঁ সদায় ৰেগুলাৰ ক্লাছত আহিবা হ'ব নাহে তাৰমানে কি শাসন পালন নকৰে মোৰ শিষ্যই নহয় মোৰ কথা মই কোৱা নাই মানে এনেই কৈছোঁ শিক্ষা গুৰু বুলি ক'লে ইজন অট'মেটিকেলি শিষ্য হৈ যায় আৰু শিষ্য মানে শাসন পালন কৰিব লাগিব সেইটোৱেই শিষ্য শিষ ধাতুৰ পৰা আহিছিল কৃষ্ণক যেতিয়া অৰ্জুনে কৈছে 2nd চেপ্টাৰ 7th শ্লোকাত যে শিষ্যস্তম অহম সাধিমান্তম প্ৰপন্নম যে মই শিষ্যত্ব গ্ৰহণ কৰিছোঁ আপোনাৰ একদম ইয়াৰ পৰা কোৱা নাই দ্য হাৰ্ট হি ফিলছ লাইক কৃষ্ণ ইজ মাই সুপ্ৰিম মাষ্টাৰ এণ্ড আই টেক আশ্ৰয় মই আপোনাৰ ওচৰত কি লৈছোঁ আশ্ৰয় লৈছোঁ বুলি কৈছে স্বাভাৱিকতে মানে অৰ্জুন এটা স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে এই অৱস্থাটোৰ কাৰণে আমাৰ কি হৈছে কৃষ্ণ ৰৈ আছিল আৰু তাৰপিছত কৃষ্ণই কি ক'ব আৰম্ভ কৰিলে কথা ক'ব আৰম্ভ কৰিছে ফাৰ্ষ্ট চেপ্টাৰত কৃষ্ণই দেৰ ইজ নট এ ছিংগল ৱৰ্ড কৃষ্ণ আটাৰ কোৱা নাইতো অনলি ফ্ৰম 2nd চেপ্টাৰ কৃষ্ণই টেক পাৰ্ট কৰিছে আৰু ধুনীয়াকৈ কৃষ্ণই কথা কৈছে অৰ্জুনে শুনিছে অৰ্জুনে বুজি পাইছে অৰ্জুনে কামত লগাইছে বিকজ কৃষ্ণ মেক হিম কম্পেটেবল ফৰ দ্য চিটুৱেশ্যন এই গোটেই বস্তুটো যাতে হৈ উঠে তাৰ কাৰণে সহজ কৰি তুলিছে আমি যে কেতিয়াবা কওঁ ছাৰে ক্লাছত বুজালে আৰু ইমান ভাল লাগে পৰীক্ষাত গৈ লিখি দিব পাৰি চব ছাৰেতো নহয় চবটো কৃষ্ণ ছাৰ নহয় কিছুমান ছাৰে বুজালে ইমান ভালকৈ বুজায় ঘৰত নপঢ়িলেও হয় এইটো এটা সাধাৰণ ছাৰ আৰু কৃষ্ণ হ'ল দ্য সুপ্ৰিম টিচাৰ So when he teach, when he preach, when he speak, our ছাত্ৰটো আকৌ অৰ্ডিনাৰী নহয় আমাৰ নিচিনা নহয় very sincere students so I listen very carefully attentively from the supreme teacher so what happened he listen he understands and he put into action শুনিলে বুজিলে কামত খটুৱালে এইটো সহজ নহয় সেইকাৰণে অৰ্জুনৰ কৃষ্ণৰ কথাবিলাক যেতিয়া শুনিলে হি লিসন হি ৰিয়েলাইজ এণ্ড হি পুট ইনটু একশ্যন ইন ৰাইট ডিৰেকশ্যন যি কৰিব লাগে সেইটো কৰি দিছে বিকজ দ্য টিচাৰ ইজ কৃষ্ণ এণ্ড দ্য ষ্টুডেণ্ট ইজ অৰ্জুন টিচাৰ ইজ ফিক্স গীতা ইজ ফিক্স গীতা ইজ ফিক্স ইট ইজ বাই হুম কৃষ্ণ হিমসেল্ফ But the students are different. You like to listen to Krishna, to realize, to put into action, you must be like Arjuna. Arjuna hobo lagibo. Aru Arjuna keneke hobo lagibo? Aru ta class bujai dibo. Anyway, gotike he put into action, teo juddho koribole, teo moh bilak atori gol, Arjunor jiman bilak moh asile, 11th chapter, first shloka. Moham ayam বিগত মম মোৰ মোহবোৰ নোহোৱা হৈ গ'ল তাৰপিছত কৈছে মই এতিয়া স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছোঁ প্ৰকৃতিম গতঃ মই এতিয়া স্বাভাৱিক হৈছোঁ মানে এইবিলাক উল্টা পুল্টা কথা বহুত কৈছিলোঁ নহয় কৃষ্ণ বহুত ক্ষমা খুজিছে চ' মেনি এক্সকিউজ হি গিভেন টু কৃষ্ণ কৃষ্ণ আই এম চ' চৰি চেপ্টাৰ এটা আছে অৰ্জুনে য'ত চৰিয়ে কৈ আছে মই ভবাই নাছিলোঁ চব আমাৰ হয় এইটো অৱস্থা ভবাই নাছিলোঁ কেনেকৈ যে হৈ গ'লে গম কৃষ্ণই কৈছে তহঁত গন্ধ উলিয়া এনে ভালকৈ গীতা পঢ় একদম পাক্কা হৈ যাবি আৰু সেইকাৰণে তাৰপিছত তেওঁ মানে চেতনাটো ঘূৰাই পালে আৰু সেইকাৰণে এই যে গীতাৰ যিবিলাক বাণী দ্য ভাৰ্চেছ অফ গীতা যিবিলাক নিৰ্দেশ ইনষ্ট্ৰাকশ্যনছ আৰু যিবিলাক উপদেশ ছাজেশ্যনছ বা যিবিলাক সমাধান সলিউশ্যনছ দিজ আৰ নট মেণ্ট ফৰ এ পাৰ্টিকুলাৰ ৰিলিজন গীতা ইজ নট a religious belief. Gita is not meant for a particular religion. It is meant for whom? Human civilization. Manuhor karone. Konoba jodi manu hoi thakibo bicharise, first be a human first, then be a good human. So bhal manu jodi hobo khojise tar manu hoi lobo lagibo.
আৰু মানুহ যদি হ'ব খুজিছে তে মানুহ নামৰ যন্ত্ৰটো চলিবৰ কাৰণে এটা মেনুৱেল আছে এই মেনুৱেলটো পঢ়িব লাগিব so this Gita is not meant for Hindu not meant for so-called other religions Muslims Christians Yehudi কাৰো কাৰণে নহয় Gita is for any two-legged animal যাৰ দুটা চকু দুখন ভৰি এটা নাক মুখ আছে তাৰ কাৰণে গীতা আৰু গীতাখন এখন পুথি য'ত আমি সকলো বিপদৰ পৰা সকলো দুৰৱস্থাৰ পৰা সকলো বিভ্ৰান্তিৰ পৰা বিবল অৱস্থাৰ পৰা দিশহাৰা অৱস্থাৰ পৰা ডিৰেকশ্যনলেছ হৈ যাওঁ হোপলেছ হৈ যাওঁ বিখন্ন অৱস্থাৰ পৰা চৰো হৈ যায় গ্ৰীভ হৈ যায় কেতিয়াবা বা কিং কৰ্তব্য বিমূঢ় হৈ যায় বিউইল্ডাৰ্ড হৈ যাওঁ আই ডোণ্ট ন' হোৱাট টু ডু ৱেৰ টু গ' এনেকুৱা এটা অৱস্থাৰ পৰা আমি মুক্তি পাব পাৰোঁ আৰু সহজে মুক্তি পাব পাৰোঁ সহজে উদ্ধাৰ পাব পাৰোঁ we can relieve ourselves from the bewildering situation from the grief from puzzles from depression from disappointment simply by listening Gita so for any unfavorable situation to get a solution we must take help of Gita ekane Gita poribo lage aru Gita পঢ়িলে মহাত্মা গান্ধী এটা কথা কৈছিলে when doubts haunt me যেতিয়া মানে নিৰাশা হতাশা এই সংশয় সন্দেহবিলাকে মোক হাউণ্ট কৰে মানে মোক আমনি দি থাকে when disappointments stare me in my face যেতিয়া disappointment মানে হতাশাই মোৰ মুখত একদম চাই ৰৈ থাকে থৰ লাগি stare মানে থৰ লাগি চাই থাকে মোলৈ আৰু তেতিয়া কৈছে I see not one way of hope on the horizon যেতিয়া মই ক'তো একো আশাৰ ৰেঙনি বিচাৰি নাপাওঁ I not see any scope of hope I turn to Bhagavad Gita কৈছে মই ভাগৱত গীতাৰ খণ্ডৰ ফালে এবাৰ চাওঁ I take Gita in my hand and find a verse to comfort me আৰু এইখনত মই এনেকুৱা এটা মানে ভাৰ্চ বিচাৰি পাওঁ যিটোৱে মোক কি সান্তনা দিয়ে and I immediately begin to smile in the midst of overwhelming sorrow. মোৰ যে এই দুৰ্বাৰ দুখৰ মাজত এটা হাঁহি দিব পৰা কৰি দিয়ে কোনে গীতা those who meditate on Gita will derive fresh joy and new meaning from it every day. আৰু তেওঁ কৈছিলে যদি কোনোবাই গীতাখন সেইকাৰণে পঢ়িব পাৰে ধ্যান কৰিব পাৰে পঢ়িব পাৰে তাৰ অৱশ্যই কি হয় ফ্ৰেছ জয় কালিৰ জয়টো নহয় আজিৰ জয়টো নহয় ৰসগোল্লা খাই থাকিলে প্ৰত্যেক দিনে ৰসগোল্লাৰ জয় পায় কিন্তু গীতা পঢ়িলে প্ৰত্যেক দিনে এদিন ৰসগোল্লা এদিন ৰসমলাই এদিন চমচম বেলেগ বেলেগ ৰস পায় ফ্ৰেছ জয় পায় এই যে মই ক্লাছ দি আছোঁ আজি কিমান দিন গীতাৰ কথা কৈছোঁ ৰিপিট হৈছে নেকি লাগিছে is it a repetition everything it is a fresh enjoyment it is not because of me it is because of this wonderful Batman he কৈছে এইটো পঢ়ে যদি কোনবাই every day he will get a fresh enjoyment and a new meaning from it and get a always new meaning from it positive meaning from it so I can have my earnest request to everybody that please not for your initiation not for your shelter but for your own development is read Gita so এটা খাই দিয়ক না so read Gita Gita পঢ়িব লাগিব আৰু পঢ়িলেহে প্ৰব্লেম আৰম্ভ হ'ব প্ৰব্লেম আৰম্ভ হ'লে সানডে ক্লাছত আহিব আৰু নবা ঘৰত বহি গীতা চাই থাকিব আৰু এনেই চাই থাকিব এইটো কামত নাই যদি গীতা কোনোবাই ইচ্ছা কৰিছে যে মই অলপ কি পঢ়িব লাগিব গীতা পঢ়িব লাগিব গীতা পঢ়িলে কাৰ লাভ হ'ব মোৰ নিজৰ লাভ হ'ব আৰু নিজৰ লাভ হ'লে কি কৰিব পাৰিম এভৰিডে এনজয়মেণ্টত থাকিব পাৰিম হাঁহি থাকিব পাৰিম আৰু কি কৰিব পাৰিম আই গেট এ মিনিং অফ দ্য লাইফ এভৰিডে আৰু প্ৰত্যেক দিনে মোৰ জীৱনৰ এটা এটা কি পাম নতুন অৰ্থ বুজি পাম আজি বুজি পালোঁ মই কোন কালি বুজি পাম ভগৱান কোন পৰহি বুজি পাম ভগৱান আৰু মোৰ মাজত সম্বন্ধ কি তাৰপিছত লাহে লাহে কি বুজি পাম মই কেনেকৈ ঘৰলৈ ঘূৰি যাব লাগে সব ৰাস্তা গম পাম হৰে কৃষ্ণ চ' তোমালোকে এতিয়া অলপ আৰতি কৰি যাবা এই মানে